সকলো জল্পনা কল্পনাৰ বাদ বিবাদৰ অন্ত পেলাই 10 ডিচেম্বৰৰ পূৰ্বেই সংসদত উত্থাপিত হ'ব বহু চৰ্চিত নাগৰিকত্ব সংশোধনী বিধেয়ক। আৰু বিধেয়ক উত্থাপন হোৱাৰ প্ৰাক্ষণত 3 ডিচেম্বৰত পুনৰ নতুন দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে আলোচনাত মিলিত হ'ব বিভিন্ন দল সংগঠন। আলোচনাত মিলিত হ'ব আছু আৰু AJYCP। আৰু 3 ডিচেম্বৰৰ আলোচনাৰ পূৰ্বে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, সংসদত নাগৰিকত্ব সংশোধনী বিধেয়ক উত্থাপন হোৱাৰ লগতে যিহেতুকে বিজেপি মিত্ৰজোঁটৰ সংখ্যাগৰিষ্ঠতা আছে, গতিকে এইবাৰৰ শীতকালীন অধিৱেশনতেই নাগৰিকত্ব সংশোধনী বিধেয়ক পূৰ্ণ বহুমতত গৃহীত হোৱাৰো আশা কৰিব পাৰি। 10 তাৰিখৰ আগতে আহিব পাৰ্লিয়ামেণ্টত বিজেপিৰ মেজৰিটি থকালৈ আশা কৰিব পাৰি যে পাছো হৈ যাব। যদি পাৰ্লিয়ামেণ্টে পাছ নকৰে এইটো পাৰ্লিয়ামেণ্টৰ কথা, কিন্তু অহাটোতো আহিব। নতুন ৰূপত 10 ডিচেম্বৰৰ পূৰ্বে সংসদত উত্থাপিত হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক। আৰু এই নাগৰিকত্ব সংশোধনী বিধেয়কৰ কোনো ধৰণৰ প্ৰভাৱ নপৰে কাৰ্বি আংলং, ডিমা হাছাও আৰু BTAD এলেকাত। 6 ছেডিউল কাউন্সিলে নিবিচৰালৈকে ইয়াত কোনোবা ভাৰতীয় নাগৰিক হ'লেও কাৰ্বি আংলঙত তেওঁলোকে বেহা বেপাৰ থকা কৰিব নোৱাৰিব, ফুৰিবটো আহিব পাৰিব। যি সময়ত লোকসভা তথা ৰাজ্যসভাত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখিছে শাসকীয় বিজেপিয়ে, সেই সময়তেই প্ৰথমবাৰলৈ এই বিতৰ্কিত বিধেয়কক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নাগৰিকত্ব সংশোধনী বিধেয়ক আহিলেও অসমৰ জাতি মাটি ভেটি সুৰক্ষিত থাকিব, ৰাজ্যবাসীয়ে কোনো আশংকা কৰাৰ প্ৰয়োজন নাই বুলি আশ্বস্ত কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুঠৰ ওপৰত এটা কথাই আপোনাক কওঁ যে কোনো যুক্তিতেই অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকল শংকিত হ'ব নালাগে, কাৰণ তেখেতসকলৰ নিৰাপত্তাৰ দায়িত্ব চৰকাৰৰ। তেখেতসকলৰ মাটি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য অস্তিত্ব আৰু স্বাভিমান এই সকলোবিলাক ইতিমধ্যেই নিৰাপত্তা দিয়াৰ বাবে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ। গতিকে আগন্তুক দিনত অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলক সম্পূৰ্ণৰূপে নিৰাপত্তা দিয়া হ'ব। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ কোনো যুক্তিতেই ৰাইজ শংকিত আৰু আতংকিত হ'ব নালাগে। এফালে নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ কেন্দ্ৰীয় চৰকাৰৰ কুচকাৱাজ আৰম্ভ, আৰু আনফালে এই বিধেয়কৰ সন্দৰ্ভত ৰাজ্য চৰকাৰৰ স্থিতিক তীক্ষ্ণ সমালোচনা ৰাজ্যৰ বিৰোধী দলৰ। এই বিধেয়কৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ স্থিতিক সমালোচনা বিৰোধী দল AIUDFৰ। আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী চাহাব জাতি মাটি ভেটিৰ ৰক্ষক শ্লোগান দি অহা চৰকাৰ, অসমৰ জাতীয় নায়ক অসমৰ ক্ষেত্ৰত কিন্তু মৌন থকা আমি দেখা পাইছোঁ, আৰু অসমৰ ক্ষেত্ৰত তেখেতে কোনো ধৰণৰ বক্তব্য আমি দেখা নাই। ভিত্তৰ দৰে ষ্টুডেণ্টৰ দৰে সকলো কথা মানি লোৱাৰ যি প্ৰৱণতা, এই প্ৰৱণতাই কিন্তু অসমক এদিন ক্ষতি কৰিব। বিধেয়কৰ প্ৰসংগত ৰাজ্য চৰকাৰৰ সমালোচনাত মুখৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। ইমান যে কামিহাৰ নাই, আমি ইমান দিন বাচি আছোঁ, ফাইটো কৰিছোঁ মোগলৰ লগত, এতিয়া আমি বচাবলৈ এতিয়া বাংলাদেশী আহিলেই হ'ব। আত্মবিশ্বাস নথকা চৰকাৰ, কিন্তু যিবিলাক ব্যৱস্থা তুমি লৈছা সেই ব্যৱস্থাবিলাকে অসমীয়া জাতিক আজি ৰক্ষা কৰিবনে, অসমীয়া ভাষা কালচাৰটো আজি বিপদাপন্ন। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।